ना देरी होल आमी एतिया गय आसु मरानल আজি মর্নিং ডিউটি আছিলে মানুহজনৰ এতিয়া বাজিছে 4টা বেটা হৈ গ'ল এ বেটা এটা চোৱা হাই কৈ দিয়া অ সবু মেলিছিলে আকৌ মুদি দিলে মানুহজনে ড্ৰাইভ কৰি আছে বাইপাছেদি আহিলে ডাইৰেক্ট ইয়াত এই হেৰিডোখৰ পাইগৈ বি চি পি এল আৰু ইভাগে আহিলে ইউনিভাৰ্চিটিৰ পৰা পাৰ হৈ আহিব লাগে এয়া আমি পালোহি বি চি পি এল পিএল পাৰ হৈ এয়া বগীবিল যোৱা ৰাস্তা হয় এফালেদি ইটানগৰ গুৱাহাটী শ্বিলং তেনেকৈ লিখি থোৱা আছে এইটো হৈছে চুকাফা বুলি জানো আমি এইডোখৰ ৰাস্তা তা জানো ভালকৈ এইফালে দেখাই দিছোঁ এফালেদি বগীবিল যাইছ ইমান ধুনীয়া ৰাস্তা এইফালেদি গেছ টিকা সোমাই যায় বৰষুণ মৰাণ নাপাওঁ দে বৰষুণ আমি গেমন পোৱাহিয়ে নাই তেতিয়াই বৰষুণ ষ্টাৰ্ট এইফালে চব পুৰা সেউজীয়া সেউজীয়া বেটা হৈ আহিয়ে আছে এতিয়ালৈকে উঠাই নাই বৰষুণ এতিয়া বেছি হৈছে দেখিছেনে বগা বগাকে ভাল পানী সেইটো চাইডত পুৰা বৰষুণ দিছে বগা হৈ গৈছে একদম আমি এতিয়া আহি আহি ৰঙালাও বজাৰ পাইছোহি ৰঙালাও বজাৰত পুৰা চব্জি ওলায় কিন্তু দেই ৰঙালাও পুৰা ওলায় আৰু লোকেল মাছো পুৰা ওলায় এইটো চখ মই কৈছোঁ নাই লোকেল শাক এইটো লোকেল মাছ ইমান ডাঙৰ মাছ এজনী আছে বাপৰি চব মাছ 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 এইফালে কেঁকুৰা ওলাইছে কেঁকুৰা লৈ যাব লাগিছিলে এতিয়া বৰষুণৰ বতৰত নানামো আৰু লগতে বেটাও আছে নামিবলৈ মনো নাই এইফালে ৰাস্তা চ এইডোখৰ ৰাস্তা যে সদায় খলা বমা হৈয়ে থাকে ইমান ধুনীয়া ভিউ বাপৰি বৰষুণো বেছি হৈছে বৰষুণ যাকো এডোখৰ এডোখৰকৈ দিছে দেই এইটো ৰাস্তা চক না ৰাস্তা বহুত বেয়া একদম মানুহ একা বেকা হৈ গৈছেগৈ ৰাস্তা ইমানেই বেয়া বৰষুণ দিলে এডোখৰ পৰা এটো পালোঁ বৰষুণ নাই নাজানো কি বতৰ জানো এইটো দিব দিবনে নিদিয়ে এইডোখৰ তিলৈ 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 এডোখৰ যে টোপালো বৰষুণ নাই কিন্তু সেইডোখৰ পুৰা দবা পিটা বৰষুণ দিলে গেমন চাইডে পুৰা দবা পিটা বৰষুণ দিলে এইডোখৰ একো বৰষুণৰ চিন চাপেই নাই কোৱা
পাহৰিলেও আমি কিন্তু দাস বেকাৰীৰ পৰা বিস্কুট নিবলৈ নাপাহৰোঁ দেই। এয়া হৈছে দাস বেকাৰী, আমি এতিয়া বিস্কুট কিনি ল'ম। আমি বিস্কুট লৈ মেলি গাড়ীত উঠিলোঁ, বিস্কুট লোৱা নেদেখালোঁ। ইমান মানুহ আছিলে ভিডিঅ' কৰিবলৈ লাজ লাগিলে, সেইকাৰণে বিস্কুট লোৱাটো নেদেখালোঁ। সেইটো কোৱা মামা মামীৰ পৰা বিস্কুট লৈ ল'লোঁ কোৱা। এই মৰাণত বানপানী হয় নাই, সেইকাৰণে ড্ৰেইনটো বনাইছোঁ। সেইদিনাখন ড্ৰেইন থাকিব ইমান পানী হৈ গৈছে। বিৰাট গৰম, বৰষুণ দিছে যদি ইমানেই গৰম। ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিম। ঘৰো আহি পাইছোঁহি আৰু। ভিডিঅ'টো যদি চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো দবাই দিব। বাই কৈ দিয়া, বাই কৈ দিয়াচোন বেটো, বাই কৈ দিয়া, বাই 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 কৈ।